মাই ডেয়াৰ ষ্টুডেণ্টছ ৱেলকাম হেৰাই প্ৰসিনজিৎ আজি এই ভিডিঅ'টোত নৱম শ্ৰেণীৰ অনুশীলনী আৰ ওৱানৰ কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা নাইনলৈকে সমাধান কৰি দিয়া হৈছে অতি সহজভাৱে বুজাবলৈ চেষ্টা কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে উপকৃত হ'ব বুলি মই ভাবোঁ এইটো পাৰ্ট টু হয় পাৰ্ট ওৱানত ওৱানৰ পৰা ফাইভলৈকে সমাধান কৰি দিয়া হৈছিলে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া চাগে বাৰু নাম্বাৰ ছিক্সটো আছিলে তলৰ জোৰৰ প্ৰত্যেকৰে মৌলিক উৎপাদক উলিয়াই গষাগু আৰু লখাগু স্থিৰ কৰা লখাগু আৰু গষখাগু উলিয়াব লাগে প্ৰথম প্ৰশ্নটো আছিলে থ্ৰী টু ওৱান মানে তিনিশ একৈছ আৰু থ্ৰী নাইণ্টি ছিক্স ত' আমি কি কৰিব লাগিব মৌলিক উৎপাদক উলিয়াব লাগিব মৌলিক উৎপাদক কিদৰে উলিয়াই আমি এইদৰে উলিয়াব লাগিব থ্ৰী টু ওৱান এতিয়া যিহেত এককৰ অংকটো কিমান আছে ওৱান আছে তো টুৰে হৰণ নাযায় তিনিৰে যায় কিনে আমি কেনেকৈ জানিম আমি সংখ্যাকেইটা যিকেইটা অংক আছে প্লাছ কৰি দিলোঁ তিনি দুই পাঁচ একে ছয় ছয়কটো তিনিৰে হৰণ যায় তেনে মানে এই সংখ্যাটো তিনিৰে ডিভি মানে হৰণ কৰিব পাৰি তিনিদি হৰণ কৰিলোঁ তিনি এক গুণ তিনি এতিয়া যদি দুটা সংখ্যা একেলগত ল'ব লাগে তেনেহ'লে আমি এইটো শূন্য দিব লাগিব তিনি সাত গুণ একৈছ এতিয়া ওৱান জিৰ' ছেভেনক যা নাই আৰু একো নাযায় আৰু ওৱান জিৰ' ছেভেনক আমি হৰণ কৰিব নোৱাৰি ইমান নাথাকিলে আৰু এতিয়া থ্ৰী নাইণ্টি ছিক্স থ্ৰী নাইণ্টি ছিক্স আমি উলিয়াওঁ আমি এটা এটা নিয়মটো জানো আমি যে এককৰ ঘৰত যদি জোৰ সংখ্যা থাকে মানে জিৰ' টু ছিক্স ফ'ৰ এইট তেতিয়াহ'লে এই সংখ্যাটো দুয়েৰে ডিভিজিবল দিওঁ দুই দি হৰণ কৰি দিম দুই এক গুণ দুই ইয়াত থাকিলে এক ঊনৈছ ঊনৈছত কিমান পাই যায় দুই দুই যাব ন দুগুণ ওঠৰ এক থাকিলে ষোল্ল আঠ দুগুণ ষোল্ল আকৌ দুই দি যাব যিহেতু ইয়াতে আঠ আছে এককৰ ঘৰত ন দুগুণ ওঠৰ এক আঠ ন দুগুণ ওঠৰ এতিয়া কিমান দি যাব এতিয়া ইয়াত এককৰে ঘৰতো নাইন আছে তেতিয়া সংখ্যাটো তিনিৰে যাব কিনে আমি কেনেকৈ জানিম এই ন ন আছে নে নৰ লগত ন যোগ কৰিলে কিয়নো ওঠৰ ওঠৰটো তিনিৰে হৰণ যায় তেনেহ'লে নাইণ্টি নাইনকৈ তিনিৰে হৰণ যাব তিনি গুণ ন তিনি গুণ ন আকৌ তিনি গুণ তিনি তিনি একুণ তেত্ৰিছ তিনি এতিয়া আমি কি কি পালোঁ উৎপাদক থ্ৰী টুৱেণ্টি ওৱানৰ কি কি পালোঁ থ্ৰী ইণ্টু ওৱান জিৰ' ছেভেন আৰু থ্ৰী নাইণ্টি ছিক্সৰ কি কি পালোঁ টু ইণ্টু টু ইণ্টু থ্ৰী ইণ্টু থ্ৰী ইণ্টু এলিভেন টু টু থ্ৰী থ্ৰী চেভেন এতেকৈ গখাকো কিমান হ'ব গ খাকো কিমান হ'ব গৰিষ্ঠ সাধাৰণ উৎপাদক তাৰমানে দুইটাত থাকিব লাগিব কিন্তু আছে তিনিটো আছে হয়নে এই তিনিটো হ'ব গখাব তিনি হ'ল গখাব এতিয়া ল খাব লা লখাও কি হ'ব তাৰমানে গোটেইকেইটাই পূৰণ কৰিব লাগিব খালী এটা সংখ্যা আমি দুইটাত থাকে সেইটো ল'ব নালাগে তাৰমানে প্ৰথমে আমি কি ল'লোঁ টু দুটা আছে টু ৰু ইণ্টু টু ল'লোঁ আৰু কি আছে থ্ৰী দুটা আছে থ্ৰী টু থ্ৰী ইয়াতো থ্ৰী ইয়াত থাকিলে কি ইয়াতো দুটা আছে এইটো ল'লোঁৱেই বেছিটো ল'ব লাগে ন তাৰপিছত কিমান আছে এলেভেন আছে তাৰপিছত ওৱান জিৰ' ছেভেন আছে এইটাকেইটা আমি মাল্টিপ্লাই কৰিব লাগিব দুদিন চাৰি তিনি চাৰি গুণ বাৰ তিনি বাৰ গুণ ছত্ত্ৰিছ ছত্ৰিছ থাৰ্টি ছিক্স থাৰ্টি ছিক্স লগত প্ৰথমে কিমান কৰিম এ ই এ ইলেভেন পূৰণ কৰিব লাগিব ছয় গুণ ছয় তিনি গুণ তিনি ছয় গুণ ছয় তিনি গুণ তিনি কিমান পালোঁ ছিক্স ছয় তিনি ন থ্ৰী থ্ৰী নাইণ্টি ছিক্স আকৌ আছে ওৱান জিৰ' ছেভেন আকৌ ইয়াত কৰি লৈছোঁ কিমান পাইছিলোঁ থ্ৰী নাইণ্টি ছিক্সৰ লগত ওৱান জিৰ' ছেভেন আমি পূৰণ কৰি লওঁ ছয় আঠগুণ বিয়াল্লিছ দুই চাৰি সাত ন গুণ তেষষ্ঠি সাতষষ্ঠি তাৰপিছত তিনি সাত গুণ একৈছ একৈছে ছয় কিমান হ'ব সাতাইছ শূন্য দি কৰিলে শূন্য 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 আকৌ এইটো দি ছয় গুণ ছয় ন তিনি গুণ তিনি যোগ কৰি লওঁ এতিয়া টু সেভেন ছয় সা তের ন এগারো বার ন দশ এগারো এক বারো দুই তিন এক চারি তার মানে কি পালো ফোর টু থ্রি সেভেন টু এইটা হল রখাব সিক্সর দুই নম্বরটা আসে ফোর ফিফটি ফাইভ আর ফর্টি টু প্রথমে আমি মৌলিক উৎপাদক উলিয়া লো ফোর ফিফটি ফাইভ এই যিহেতু এককৰ ভাগত কিমান আছে এককৰ অংকটো ফাইভ আছে তেতিয়াহ'লে এইটো ফাইভেৰে যাব আমি ফাইভ দিম পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ এগুণ পাঁচ এতিয়া এইটো কিৰে যাব সাতেৰে যাব সাত একগুণ সাত দুই থৈ একৈছ তিনি সাত গুণ একৈছ এতিয়া ফৰ্টি টু ফৰ্টি টুটো দুইৰে যাব দুই দুগুণ চাৰি দুই গুণ দুই এইটো তিনিৰে যাব তিনি সাত গুণ একৈছ এতিয়া কিমান পালোঁ

আর লখাগো প্রথমে আমি টু লিখিল থ্রি লিখিল ফাইভ লিখিল আর সেভেন এটা হব দুটাতে আছে আর কি আছে বাকি থার্টিন মানে আইটা লখাগত লাগে খালি দুটাত থাকিলে এইটো কমন তো লিখব লাগে আমি পূরণ দুগুণ ছয় গুণ ত্রিশ ত্রিশের লগত হাত পূরণ করলো হব থাৰ্টিৰ লগত আমি ছেভেন কৰি না সাত শূন্য শূন্য তিনি একগুণ এক দুশ দহ আৰু কিমান আছে থাৰ্টিন আকৌ থাৰ্টিন এইটো কৰিব লাগিব তিনি শূন্য শূন্য তিনি এক গুণ তিনি তিনি দুগুণ ছয় এক শূন্য শূন্য এক এক গুণ এক দুই এক গুণ দুই শূন্য তিনি আমি যোগ কৰি লৈছোঁ ছয় এক সাত দুই কিমান পালোঁ টু ছেভেন থ্ৰী জিৰ' এইটো লগ খাওঁ মাইডিয়াৰ ষ্টুডেণ্টছ তোমালোকে ছিক্সৰ এই থ্ৰী নম্বৰটো কৰিবলৈ চেষ্টা কৰিবা ছেভেন নম্বৰটো আছিলে টু বাই ইলেভেন আৰু ওৱান বাই ছিক্সৰ মাজৰ যিকোনো দুটা পৰিৱেশ সংখ্যা লিখা এইটো আমি কিদৰে কৰিব লাগিব সমাধান টু বাই ইলেভেন আৰু কি আছিলে ওৱান বাই ছিক্স প্ৰথমে আমি কি কৰিব লাগিব এই যে যি দুটা সংখ্যা দুটা দিছে যে এই সংখ্যা দুটাৰ এই হৰবিলাক একে সৰবিশুষ্ট কৰি ল'ব লাগিব তাৰমানে প্ৰথমে আমি কি কৰিম এলেভেন আৰু ছিক্সৰ লখাবোৰ লৈ লওঁ লখাবোৰ কিমান হ'ব ছিক্স ইণ্টু এলেভেনেই হ'ব তাৰমানে ছিক্সটি ছিক্স তাৰপিছত আমি কি কৰিম টু বাই ইলেভেন তাৰমানে টু বাই ইলেভেন লিখিলোঁ লখাও কিমান কৈছিলোঁ ছিক্সটি ছিক্স এঘাৰৰ লগত কিমান পূৰণ কৰিলে ছিক্সটি ছিক্স হ'ব তাৰমানে ছয় এঘাৰং ছিক্সটি ছিক্স ইয়াত কেৱল ছিক্স ইয়াত যদি ঘৰত যদি আমি ছিক্স বঢ়াওঁ লগতো ছিক্স বঢ়াব লাগিব আমি কিমান পালোঁ ছয় দেখোন বাৰ ছয় এঘাৰং ছিক্সটি ছিক্স আমি এইটোও কৰি লওঁ তাৰপিছত ওৱান বাই ছিক্স ওৱান বাই ছিক্সটি যেতিয়া কৰিলোঁ ওৱান বাই ছিক্স ছিক্সৰ লগত কিমান পূৰণ কৰিলে ছিক্সটি ছিক্স হ'ব ছয় এঘাৰং ছিক্স হয় নাই ইলেভেন ত' ওপৰতো ইলেভেন দিব লাগিব সমান সমান এঘাৰ বাই 66 এটা দেখিলো ইয়াত কি ওলালে ইয়াদ আছে টুয়েলভ আছে ইলেভেন এই দুটার মাত্র কোনো সংখ্যাই নাই আমি কি লগত আমি দুই বা তিনি তিনি পূরণ করে দিল উভয় পক্ষর করবো তলত তিনি উপরতো তিন বারং ছত্রিশ তিনশন ওঠের তিনশগুণ ওঠের কে উনিশ মানে ওয়ান নাইনটি এইট ইয়াতে দিলো

আর কি পাব থার্টি ফোর থার্টি ফাইভ হয় ফাইভ বাই ওয়ানটি থার্টি থ্রি আর থার্টি সিক্স মাজত কি কি আছে থার্টি ফোর এই দুটা এইট হরল করা রুট টেন প্লাস রুট ফাইভ আকছে রুট টু হলে পদত্ত সংখ্যার আসন্নমান কি হব আগতে প্ৰথমে আমি হরল করল কি টেন পূৰণ ৰুট ফাইভ কিদৰে কৰিব লাগিব ৰুট টেনটো আমি এইদৰে লিখিব ৰোড পাঁচ দুগুণ দহ হয়নে ইণ্টু ৰোট ফাইভ ঠিকেই হ'ব এইটো আমি এইদৰে লিখিব পাৰোঁ ৰুট টু ইণ্টু ৰোট ফাইভ ইণ্টু ৰুট ফাইভ টেন কি হ'ব ৰুট টু ইন্টু ফাইভ ফাইভ এই দুটা কি হ'ব ৰুট ফাইভ স্কুৱাৰ কাৰণে দুটা আছে দুটা থাকিলে আমি স্কুৱেয়াৰ দিব পাৰিম যদি কি হ'ব ৰোড টু ইনটো স্কুৱেৰ ৰুটে কেজি লাগিলে কিমান থাকিব ফাইভ তাৰমানে ৰুট ফাইভ ইনটো ফাইভ কৰিলে কিমান হয় পাঁচ পাঁচগুণ পঁচিছ পঁচিছৰ বৰমূল কিমান হয় ফাইভ এই ফাইভ ফাইভ আমি কি লিখিব লাগিব ফাইভ ৰুট টু এতিয়া আকৌ কৈছে ৰোডটোৰ মান ইমান বঢ়াই পত সংখ্যা আসন্নমান ওলালে তেতিয়া আমি এইদৰে কৈ দিওঁ এতিয়া ফাইভ ইণ্টু ৰোড টুৰ মানটো কিমান দিছে ওৱান পইণ্ট ফ'ৰ ওৱান ওৱান পইণ্ট ফ'ৰ ওৱান কিমান হয় এইটো পাঁচ এগুণ পাঁচ চাৰি পাঁচ গুণ বিছ পাঁচ গুণ পাঁচ সাত এঘৰ দুঘৰ আগত দুখন আছে কিমান পালোঁ ছেভেন পইণ্ট জিৰ' ফাইভ নাইন নম্বৰটো আছিলে পি বাই কিউ আৰ্হিৰ ভগ্নাংশত পোৱাৰ পৰা ইয়াৰ দুটামান নিয়ম আছে মই এটা সৰু নিয়মত দেখাই দিছোঁ ছুটি নিয়মত ছুটি নিয়মত কৰিলে কিদৰে কৰিব লাগে এইটটো আন আছে ত' এইটোৰ ওপৰতো পনিমণিক আছে ওৱানৰ ওপৰতো পনিমণিক যদি দুটাৰ ওপৰত পনমণিক থাকে তেনেহ'লে আমি তলত কিনিব লাগে দুটা নাইন ল'ব লাগে তেতিয়া ইয়াততো কটাকাটি যায় চাগে নাইণ্টি জেভন নকাশী ন এঘাৰ নাইণ্টি নাইন কিমান ক'লোঁ নাইন বাই ইলেভেন এইটোৰ আন এটা নিয়ম আছে সেই নিয়মটো কৰিলে এইদৰে কৰিব লাগিব অঁ আমি এইদৰে কৰিব পাৰোঁ কি আছিলে জিৰ' পইণ্ট এইটোর ওপরও পনেরো মিনিট আছে ওয়ানের ওপরও পনেরো মিনিট আছে এইটু গুলোতে আমি কি দিক ধরবো এইট মানে কি জিরো পয়েন্ট এইট পনেরো মিনিট মানে এই দুটা গিয়ে থাকি মানে এ টু ওয়ান এ টু ওয়ান এ টু ওয়ান একদম গিয়ে থাকি হয় না এটা ধরা হল এক্স সিকটা আমি ধরে লোক জিরো পয়েন্ট এইট ওয়ান এই টু ওয়ান এই টু ওয়ান এনে গিয়ে থাকবে এই ধরুন এক নম্বর তেতিয়াহ'লে ইয়াত ডেচিমেলত টু ডেচিমেল আছে তেতিয়া ইয়াত কি হ'ব আমি হাণ্ড্ৰেডে ইণ্টু কৰিলে কিমান হ'ব হাণ্ড্ৰেড ইন্টু এক্স তাৰমানে ইয়াত যদি হাণ্ড্ৰেড ইন্টু কৰি হাণ্ড্ৰেড এক্স হ'ল ইয়াত হাণ্ড্ৰেড ইণ্টু কৰিলে কি হ'ব ডেচিমিলটো দুশ যাবগৈ তাৰমানে কিমান হ'ব এইটি ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইট ওৱান গৈ থাকিলোঁ এতিয়া আমি দুই নম্বৰত ধৰিলোঁ এতিয়া আমি কিদৰে কৰিলোঁ তাৰমানে উভয় পক্ষৰ লগতে আমি কি কৰিলোঁ হাণ্ড্ৰেড ইন্টু কৰিলোঁ এই চাইডৰ লগত হাণ্ড্ৰেড ইণ্টটো কৰিলোঁ এই চাইডৰ লগত হাণ্ড্ৰেড হাণ্ড্ৰেড পূৰণ কৰিলে কিমান পাব এশ পূৰণ কৰিলে দশমিকটো দুশ পৰা যাবগৈ তাৰমানে ইয়াত হৈ যাব সেইকাৰণে ইয়াত হ'ল আৰু ইয়াৰ লগত হাণ্ড্ৰেড পূৰণ কৰিলোঁ হাণ্ড্ৰেড এক্স হয়নে এতিয়া কি কৰিব লাগিব টুৰ পৰা ওৱান বিয় কৰা হ'ল দুয়ৰ পৰা এক বিক কৰা হ'ল দুয়ৰ পৰা যদি আমি এক বিক কৰি কিমান পাম হাণ্ড্ৰেড এক্স মাইনাছ এক্স একেলটো এইট টু ওৱান পইণ্ট এইট ওৱান এইট ওৱান এইটোৰ পৰা যদি আমি মাইনাছ কৰোঁ কিমান পাম জিৰ' এইট ওৱান এইট ওৱান মাইনাছ কৰি কিমান এইটো হ'ব নাইণ্টি নাইন এক্স আৰু ইয়াত কিমান হ'ব এইট টু ওৱানৰ পৰা এইটো যদি মাইনাছ কৰি কিমান পাম আমি এইট টু ওৱান পইণ্ট জিৰ' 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 এইদৰে পাম তেতিয়াহ'লে আমি কি হ'ব এক্স চিকেল টিকাব এইট টু ওৱান পইণ্টৰ পইণ্টৰ পিছত জিৰ' আছে কেইটা বাদ দিলোঁ আমি বাই কি আছে নাইণ্টি নাইন এইটো আমি কথা কাটি কৰিলে নয় নগৰ নাই এইট টু ওৱান নাইন ইলেভেন যে নাইনটি নাইন নাইন এইটো আমি ছুটি নিমখত দেখাইছোঁ এইটো এনিম মাই ডেৰ ষ্টুডেণ্টছ এইদৰে তোমালোকে টু থ্ৰী আৰু ফ'ৰটো কৰিবাচোন এইটো একেবাৰে ইজি আছিলে জিৰ' পইণ্ট ওৱান এইটৰ ওপৰত পনিক আছে এইটো কি কৰিম ইকুৱেলটো কি লিখিম ওৱান এইট ওপৰত হ'ব লগত ওৱান এইট আৰু যিহেতু এইটোৰ ওপৰত মণিমেক নাইন মাইনাছ হৈ যাব মানে ওৱান এইট মাইনাছ ওৱান আৰু তলত হ'ব এটাৰ ওপৰত পন তলত হ'ব নাইন আৰু মণিমেক নথকাৰ কাৰণে জিৰ' তাৰমানে কিমান হ'ল এইটিন মাইনাছ ওৱান তলত হ'ব নাইন নাইনটি তাৰমানে এইট্টিনৰ পৰা ওৱান বাই চেভেণ্টিন চেভেণ্টিন বাই নাইণ্টি এইদৰে কৰিবাচোন মাই ডিয়াৰ ষ্টুডেণ্টছ থেংকছ ফৰ ৱাচিং ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত বাকী থকা গণিতসমূহ বুজাবলৈ চেষ্টা কৰা হ'ব তোমালোকে চাই থাকিবা থেংক ইউ ছাৰ